বিহু মানে অসমীয়াৰ আবেগ, বিহু মানে অসমীয়াৰ আনন্দ, বিহু মানে অসমীয়াৰ স্বাভিমান, বিহু অসমীয়াৰ প্ৰাণ। সমাগত ভোগালী বিহু। আঘোণৰ সোণগুটি চপাই ভঁৰাল উপচোৱাৰ লগে লগে আৰম্ভ হয় ভোগালীৰ উৎসাহ। সেয়েহে ৰাজ্যৰ চৌদিশে এতিয়া ভোগালীক আদৰাৰ ব্যাপক প্ৰস্তুতি। ইংৰাজী নৱবৰ্ষৰ আৰম্ভণিৰ লগে লগে যেন নৱবৰ্ষৰ আনন্দৰ লগতে আৰু আপোন আপোন ভাৱৰ উৎসাহে মতলীয়া কৰিহি অসমীয়া ডেকাবুঢ়াৰ মন প্ৰাণ জীৱন যৌৱন। হেঁপাহৰ ভোগালীক আদৰিবলৈ নতুন বছৰৰ আৰম্ভণিৰ পৰাই সাজু হৈ উঠে সমগ্ৰ অসম। খেতি চপাই শেষ কৰা গাঁৱৰ চহা কৃষকজনৰ পৰা মহানগৰী ব্যস্ততাত থকা লোকজনলৈ সকলোৱে এতিয়া বাট চাইছে হেঁপাহৰ ভোগালী বিহুটিলৈ। ভোগালী বিহুটিক আদৰিবলৈ ৰাজ্যৰ বিভিন্ন প্ৰান্তত দেখা গৈছে এতিয়া ভেলাঘৰ নিৰ্মাণৰ অঘোষিত প্ৰতিযোগিতা। লাড়ু পিঠা বনোৱাত ব্যস্ত হৈছে গাঁৱৰ জীয়াৰী বোৱাৰী। তাঁতৰ শালতো বাঢ়িছে মাকুৰ খটখটনি। মুঠৰ ওপৰত ৰাজ্যৰ চৌদিশে এতিয়া ভোগালীক আদৰাৰ অপেক্ষাত ৰাজ্যবাসী। আগতীয়াকৈ ৰাজ্যবাসীলৈ ভোগালী বিহুৰ সিয়া পৰা শুভকামনা। নিউজ ডেস্ক ৰিপৰ্ট জনিছ। মাঘৰ বিহুৰ উৰুকা।